হ্যালো এভরিওয়ান, কি খবর সকলোরে? আশা করো সকল মই ভিডিওটো বনাইছো নিজের রুমের পৰা। আসলে শিবসাগর রুম মানে আসোহি, আর ভাবিলো আপনাদের আগতে বহুদিনের আগতে মোৰ ৰুমটোৰটো বিচাৰিছিলে। ভাবিলো যেহেতু শিবসাগরত আছো সেয়েহে ৰুম টুৰটো আপোনালোকলৈ আগবঢ়াওঁ। বিশেষ একোৱেই কৰা নাই, কাৰণ যিহেতু ডিব্ৰুগড়ত থকা হয় আৰু বিহুৱে সংক্ৰান্তি এনেদৰে অহা হয় আৰু বিয়া হৈ বেছিভাগ আচলতে ডিব্ৰুগড়তে থকা হৈছে, সেইকাৰণে ৰুমটোৰ একো কৰিবলৈ হোৱাই নাই। আৰু যি যি আছে সেয়াকে আপোনালোকক ভাবিছোঁ দেখাওঁ, আশা কৰোঁ আপোনালোকে চাই ভাল পাব। মোৰ বস্তুখিনি আচলতে ৰুমত কি কিনো বস্তু ৰাখিছোঁ বা কেনেদৰে ৰাখিছোঁ তাৰে এটা অকণমানি ভিডিঅ' আপোনালোকলৈ আগবঢ়াওঁ ভাবিলোঁ। আৰু যদি ভিডিঅ'টো চাই ভাল পায় প্লিজ এটা লাইক কৰিব, সেয়াই শ্বেয়াৰ কৰি দিব, কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে। ঠিক আছে, তেতিয়াহ'লে আজিৰ মোৰ ৰুম টুৰটো ইয়াৰ পৰাই ষ্টাৰ্ট কৰোঁ বলক। আৰু এইফালে আমাৰ ছাৰ শুই আছে ফোন টিপি টিপি চোফাত, উপায় নাই, গা বেয়া কাৰণে একো নাই কোৱা আৰু। তাৰপাছত ড্ৰয়িং ৰুমৰ পৰা আহি ব্লাৰ আহিছে, এইটো আমাৰ ৰুম। আৰু এনেদৰে সোমাই বাওঁ ছাইডে পায় বিছনাখন, আমাৰ বাওঁ ছাইডে বিছনাখন একদম খিচিং মিচিং হৈ আছে, কাৰণ কাইলৈ যামগৈ, সেইকাৰণে ভাবিলোঁ ভিডিঅ'টো বনাওঁ। আৰু এইফালে আলনাডাল থৈছোঁ আৰু সেইখন সৰু বিছনাখন। আচলতে সৰু বিছনা কাঠৰ আনিবলৈ মইহে নালাগে বুলি ক'লোঁ, কাৰণ জেগাও নাই আৰু মই ইয়াত ইমানকৈ থকা নহয়েই। সেইকাৰণে এইডাল আলনা একদম খিচিং মিচিং হৈ আছে, কাৰণ কাপোৰ চাপোৰ জাপি চব হৈ গ'ল। আৰু এইটো গডৰেজ ওচৰতে এনেদৰে, এইটো গডৰেজটো, আৰু এখন ফেনখন ভৰাবলৈ হোৱা নাই কাৰণ পলিথিনটো তেনেদৰে উদয়ে পলিথিন দি মেৰিয়াই থোৱা আছে। আৰু এইখিনি আমাৰ পেকিং হৈ আছে যিহেতু কৈছোঁৱেই কাইলৈ যামগৈ। আৰু মোৰ চোফা লগত অহা টেবুলখন এনেদৰে ইয়াতে ভৰাই থোৱা হৈছে, কাৰণ তাত সেইখিনিত থ'বলৈ আচলতে জেগা হোৱা নাই। আৰু ৱাশ্বিং মেচিনটো, এইটো এইখিনিতে আছে ৱাশ্বিং মেচিনটো, ইউজ কৰা হোৱাই নাই, বক্সত ভৰাই থোৱাই আছিলে। তাৰপাছত যিহেতু মানুহ থকা নহয়েই সেইকাৰণে মায়ে বক্সটো আঁতৰাই দিলে, কাৰণ নিগনি চিগনি বৰ বেছি সোমাই থাকে সেইবাবে। আৰু এয়া ট্ৰাংকটো ব্ৰেকডালত এনেদৰে থোৱা আছে, আৰু সেইখন আছে টুল, এইফালে ড্ৰেছিংখন, এইজনী মই, ড্ৰেছিংখনত এনেদৰে উলিয়াই থোৱা আছে যিকেইটা মোক বস্তু দৰকাৰ হয়। আৰু ইয়াত ইয়াত ভৰাই থোৱাও আছে, এইখিনি যিহেতু মই লৈ যাম। আৰু এইটো ড্ৰয়াৰত একো নাই, খিচিং মিচিং কিবা কিবি সোমোৱাই থোৱা আছে, এটা ড্ৰয়াৰত এনেদৰে আছে। আৰু বিছনাখনত দুফালে দুটা বক্সত, এফালে আছে কিতাপ আৰু এফালে কিবা মূৰত মৰা কিবা কিবি সোমাই আছে। আৰু এনেদৰে সঁফুৰা দুখনো ৰাখি দিছোঁ, ভাল লাগিব। ফুল আছিলে, ফুলখিনি আঁতৰাই দিলোঁ কাৰণ বিহু পালেহি যে, বিহুৰ কাৰণে ধুই থোৱা আছে। আৰু এইখনে হৈছে মোৰ বিছনাখন। আৰু এইফালে ডাইনিঙৰ চকী দুখন এনেদৰে আনি লেপখন থৈ দিয়া হৈছে, কাৰণ লেপখন ইয়াত নাই থোৱা আৰু ভৰাই থোৱাই হয় বাৰু যিহেতু আমি নাথাকোঁ। আৰু এটা বস্তু দেখাব আছে বিছনাখনত, এইটো এটা বক্স আৰু সোঁফালে এটা বক্স, আৰু ফ্ৰণ্টত ইয়াত বক্স আছে, এইটো বক্স আছে। আৰু এইকেইটা পিলো এনেদৰে দি দিয়া আছে। আৰু এই চকী দুখনৰ এইফালে মোৰ
বিছনার বক্স কেটা দিয়া আছে এই কেটা এনেকৈ হয়তো নেদেখিব টু এনেদরে টানি দিয়া হয় এইফালে বস্তু সোমাই আছে একদম তললৈকে আছে ভরাই থোৱা আছে ব্লার হৈ গৈছে আৰু হেফেলো তেনেদৰে আছে ফেলে অকণমান দেখাই দিওঁ এইফালেও এনেদৰে পেকিং খোলাই নাই আচলতে এনেদৰে সোমাই আছে এইফালে কাঁহৰ বস্তুবোৰ আছে এনেদৰে ভৰাই থোৱা আছে আৰু আৰু বিছনাখনৰ কাষতে এনেদৰে ষ্টিকাৰ এটা লগাই থোৱা আছে এইফালে এটা চিনেৰী আৰু এইফালে ভাবিছোঁ আমাৰ বিয়াৰ ফটো দুখনমান এইফালে লগাম বুলি আৰু ওপৰত হোৱা কলহ বাল্টি এনেদৰে সোমাই আছে আৰু সেইটোৱে আছিলে তেতিয়াহ'লে মোৰ ৰুম টুৰটো বহুতে আচলতে মেছেজ কৰি আছিলে ৰুম টুৰটো লাগে আৰু তেনেদৰে শিৱসাগৰলৈ বহুত দিন অহাও হোৱা নাছিলে আৰু এতিয়া যিহেতু শিৱসাগৰত আছোঁ ভাবিলোঁ আপোনালোকলৈ এই ভিডিঅ'টো আগবঢ়াওঁ সিমানখিনিয়ে অকণমানিকৈ বনালোঁ আপোনালোকে ভাল পাব বুলি আশা কৰিলোঁ আৰু কিবাকিবি অকণমান মডিফাই হেৰি কৰিবলৈ আছে এলবাম কেইটামান মানে বিয়াৰ ফটোকেইখনমান বনাবলৈ দি থোৱা আছে সেইকেইখন আহি পাবহি তেতিয়া লগালে চাগে অকণমান ৰুমটো ভাল লাগিব সিমানখিনি যদি ভিডিঅ'টো ভাল লাগিলে প্লিজ এটা লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আগতো এবাৰ কৈছোঁৱেই আকৌ এবাৰ কৈ দিছোঁ বাৰু সেইটোৱে তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানখিনিয়ে আছিলে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।